কেন্দ্রীয় কারাগারের সাম্রাজ্য অধ্যায়ের পৃষ্ঠায় পৃষ্ঠায় দুর্নীতির দস্তাবেজ। কারাগারের ভিতরের সাম্রাজ্যের সিন্ডিকেট সম্রাট কোন এই রাজু সন্দা? সেন্ট্রেল জেলের দুর্নীতির পাহারক লৈ রহস্যজনকভাবে মৌন কারাগারের মুখ্যালয় গুৱাহাটীৰ লখৰাত থকা এইখন কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কুঠৰি এতিয়া হৈ পৰিছে চৰণীয়া পথাৰ। জেলখনৰ প্ৰকাণ্ড দেৱালৰ ভিতৰৰ বন্ধ কোঠা এতিয়া পৰ্যৱেক্ষিত গেষ্ট হাউচলৈ। নিউজ এইটিনৰ ধাৰাবাহিক বাতৰিত হাহাকাৰ লাগিছে কাৰাগাৰৰ ভিতৰ চৰাত। হয়, খোদ জেইল অধীক্ষকৰ কৃপাত সম্ভৱ হৈ উঠা এই ভয়ংকৰ অনিয়মৰ বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছে নিউজ এইটিন অসম নৰ্থ ইষ্টত। আজিৰ দুৰ্নীতিৰ পৃষ্ঠাত ফাদিল হ'ব কাৰাগাৰৰ ভিতৰত চলি থকা এখন বজাৰৰ ভয়ানক সত্য। দোকানখনৰ নেক্সাছৰ খবৰ শুনি চকু কপালত উঠিব আপোনাৰ। 25 টকীয়া এপেকেট ৰজনীগন্ধাৰ দাম জেলৰ ভিতৰত 300 টকা। এপেকেট 20 টকীয়া শিখৰৰ দাম হৈছে গৈ 250 টকা পৰ্যন্ত। এটা পেকেট চিগাৰেটৰ মূল্য কাৰাগাৰৰ ভিতৰত 800 টকা। জেলৰ দোকানত এটা সৰু বিলাতী সুৰাৰ বটলৰ দাম 600 টকা। টকা দিলে কি পোৱা নাযায় এইখন কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত? কয়দী হাজুতিৰ বাবে মাৰাত্মক ড্ৰাগছো উপলব্ধ এইখন কাৰাগাৰত। নিষিদ্ধ এটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰৰ মূল্য 3-4 হাজাৰ টকা। ভয়ংকৰ অনিয়মৰ মাজত চলি থকা কাৰাগাৰখনৰ দুৰ্ধৰ্ষ কুখ্যাত কয়দী হাজুতিৰ হাতত আনকি গুজি দিয়া হয় এণ্ড্ৰইড মোবাইল ফোন। অপৰাধীৰ পৰা লাখে লাখে টকা কালেকশ্যনৰ আঁৰত আৰক্ষী আনিছুৰ ৰহমান। কেৱল নিউজ এইটিনত ফাদিল হোৱা কাৰাগাৰৰ ভিতৰৰ এই ছবিয়ে উদঙাইছে কেনেকৈ ড্ৰাগছ মাফিয়াই বন্ধ কোঠাৰ পৰাই নিয়ন্ত্ৰণ কৰিছে নিজৰ অপৰাধ সাম্ৰাজ্য। এইবাৰ শুনক এই সাম্ৰাজ্যৰ আন এক খবৰ। জেলত চিণ্ডিকেট পৰিচালনাৰ দায়িত্বত থকা একো একোটা জ্যেষ্ঠ কয়দী হাজুতি। কাৰাগাৰত থাকিয়েই ৰাজু চন্দাই VIP আতিথ্যৰ বাবে ডিল কৰে 3 লাখকৈ টকা। 5 নম্বৰ ৱাৰ্ডৰ 10-11 নম্বৰ কোঠাত ৰখা হয় লাখে লাখে টকা দিয়া অভিযুক্তক। কেন্দ্ৰীয় কাৰাগাৰ কৰ্তৃপক্ষৰ আশিক পুষ্ট এনে বহু হাই প্ৰফাইল লোকৰ ঘাটি এইখন কাৰাগাৰ। একাংশ বিষয়া কৰ্মচাৰীয়ে বছৰ বছৰ ধৰি ইয়াতে থাকি ঘটিছে কোটিৰ ঘৰত টকা। পিছে মুখ্যমন্ত্ৰী মহোদয়, আপোনাৰ দৃষ্টিত নপৰা আপোনাৰ বিভাগ এতিয়া চলিছে এনেকৈয়ে। বৃহৎ অনিয়ম দুর্নীতি দেখিও কি করেছে জেইলার দেবকান্ত বরাই? দাগী অপরাধী সুরক্ষা প্রদানের নামত চলি অহা এই দুর্নীতির সাম্রাজ্যখনলৈ কিয় এতিয়াও মৌন কারাগারের শীর্ষ মহল? বুজাই বুঝিছে। পরবর্তী প্রতিবেদনত ফাদিল হব কারাগারের প্রকাণ্ড দেওয়ালের ভিতরের নজনা নুশুনা আৰু এক সিহরিত অধ্যায়। গুৱাহাটীৰ পৰা দীপাঙ্কৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।